স্থাপত্য, ভাস্কর্য, চিত্রকলা, পুরাতত্ত্ব ইত্যাদি বিষয়সমূহৰ প্ৰতি ছাত্ৰাৱস্থাৰে পৰাই গভীৰ অনুৰাগ অনুভৱ কৰিছিল কবি নীলমণি ফুকনে। সেইবাবে গুৱাহাটী বিশ্ববিদ্যালয়ত স্নাতকোত্তৰ মহলাত নামভৰ্তি কৰোঁতে তেওঁ বুৰঞ্জী বিষয়টো অধ্যয়নৰ বাবে নিৰ্বাচন কৰিছিল। সেই সময়ছোৱাত কেৱল ভাৰতীয় শিল্পকলাই নহয় পৃথিৱীৰ বিভিন্ন দেশৰ শিল্পকলাৰ বিষয়ে তেওঁ যথেষ্ট অধ্যয়ন কৰিছিল। মিশৰ আৰু মধ্যপ্ৰাচ্যৰ ইতিহাস কবিজনৰ আছিল আকৰ্ষণৰ অন্যতম এটা প্ৰধান কেন্দ্ৰবিন্দু। এটা প্ৰাচীন মিশৰীয় মিথ আৰু এখন মিশৰীয় প্ৰাচীৰচিত্ৰৰ দ্বাৰা গভীৰভাৱে অনুপ্ৰাণিত হৈ বিশ্ববিদ্যালয়ত পঢ়ি থকা কালছোৱাতেই কবি নীলমণি ফুকনে ৰচনা কৰিছিল তেওঁৰ এটা অতি বিখ্যাত কবিতা, সূৰ্য হেনো নামি আহে এই নদীয়েদি। আহকচোন আমি কবিতাটোৰ মাজলৈ যাওঁ। কবিতাৰ শিৰোনাম, সূৰ্য হেনো নামি আহে এই নদীয়েদি। কবি নীলমণি ফুকন। ৰাতি হ'লে সূৰ্য হেনো নামি আহে এই নদীয়েদি, ৰক্তক্ষৰা ভুজংগিনীৰ দৰে এই নদীৰ নাম ক'ত আছে একো কথা ভূগোলত নাই। হয়তো অদৃশ্য এই ক্ষিপ্ত নদীৰ আজিলৈকে একো নাম নাই। মাজনিশাসাৰ পালে উঠি আহি চাবা দূৰণিলে, এটি অতিকাই দীঘলীয়া সপোনৰ মকৰাৰ দৰে এটি চকু সেউজীয়া মৰা এটা মাছৰ পিঠিত উঠি কেনেকৈ এই নদীয়েদি উটি উটি যায়। দূৰৰে পৰা দেখিবা কিদৰে নদীৰ পানীত এটি দুটিকৈ সৰে সুৰাৰঙী তৰাবোৰ, ঠিক যেন পকা পকা আঙুৰৰ দৰে। শুনিবা দূৰত জোঙা এটা শিলত পৰি চীনা মাটিৰ প্লেটৰ দৰে ফাগুনৰ জোন ভাঙি যোৱা দেখি চৰাইবোৰে কেনেকৈ কান্দে। হঠাতে আকাশখনি চোকা তৰোৱালৰ ধাৰৰ দৰে নামি অহা যেন লাগিলে তোমাৰ চুলিবোৰ আনি মাথো চকু মুখ অন্ধকাৰ কৰি দিবা। ৰিক্ত গৰ্ভ বতাহৰ হাহাকাৰ শুনি অদৃশ্য হৈ যাব পলকতে ৰক্তক্ষৰা ভুজংগিনীৰ দৰে ক্ষিপ্ৰ এই নদী। ভয় খালে চাবা মিছা হৈ যাব, এতিয়াও নিশা আছে, সূৰ্যই কথা ক'ব, সূৰ্যই এটা আমাক উত্তৰ দিব।